আজি অসম সাহিত্য সভাৰ অধিবেশনৰ অন্তিমটো দিন সাহিত্যৰ শোভাসত উদুলি মুদুলি হৈ পৰিছে বস্ত্ৰনগৰী শুৱালকুছিৰ জ্যোতিক্ষেত্ৰ যোৱা পাঁচটা দিন ধৰি অধিবেশনত বিভিন্ন অনুষ্ঠানৰ সফল আয়োজনৰ পিছত আজি অন্তিম দিনা জ্যোতিক্ষেত্ৰত কেইবাটাও অনুষ্ঠান আছে আৰু সাহিত্য সভালৈ যথেষ্ট সংখ্যক লোকৰ আগমন ঘটিছে লক্ষাধিক সাহিত্য অনুৰাগীৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ খুব সুন্দৰ সুন্দৰ প্ৰদৰ্শনী তাত কৰা হৈছে গতিকে আকৰ্ষিত হৈছে ৰাইজ দিনক দিনে আকৰ্ষিত হৈছে আজি অন্তিমটো দিন আজি অন্তিম দিনাও আশা কৰা হৈছে যে সাহিত্য অনুৰাগীৰ ভিৰ পৰিলক্ষিত হ'ব সাংস্কৃতিক অনুষ্ঠান আছে কাৰ্যসূচী আছে বিভিন্ন উদুলি মুদুলি এনেধৰণে হৈ পৰিছে এতিয়া শুৱালকুছিৰ জ্যোতিক্ষেত্ৰ আর যথেষ্ট সংখ্যক আমি জনাই গৈছোঁ যে সাহিত্য অনুৰাগী ভিৰে এক আশাপ্ৰদ খবৰ যে প্ৰচণ্ড শীতকো নেওচি এনেধৰণে বস্ত্ৰনগৰীলৈ শুৱালকুছিলৈ আগমন ঘটিছে যথেষ্ট সংখ্যক সাহিত্য অনুৰাগীৰ আৰু সমান্তৰালভাৱে আমি জনাই গৈছোঁ আমাৰ সাংবাদিকসকলে যিহেতু পোনপটীয়া সম্প্ৰচাৰ পাঁচটা দিনে অব্যাহত ৰাখিছে আজিও আমি দেখুৱাই যাম গতিকে এই পাঁচটা দিনত তাত বিভিন্ন প্ৰদৰ্শনী আছে আৰু যিসমূহ প্ৰদৰ্শনীয়ে যথেষ্ট বাৰ্তা কঢ়িয়াই আনিছে আৰু যথেষ্ট খুব সুন্দৰ সুন্দৰ প্ৰদৰ্শনী তেওঁলোকে কৰিছে গতিকে সেইসমূহ চাবলৈও যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখি বলে পোৱা গৈছে আৰু এক সফল সামৰণি বুলি ক'ব পাৰি আজি যিহেতু অন্তিমটো দিন গতিকে সফল সামৰণি ঘটিছে আমি প্ৰথম দিনাৰ পৰাই কাৰ্যসূচীসমূহ দেখুৱাই গৈছোঁ শোভাযাত্ৰাৰ দৃশ্য আমি দেখুৱাইছোঁ যথেষ্ট লোকৰ সমাগম ঘটাও দেখিবলৈ পোৱা গৈছে আৰু দিনক দিনে ইয়াৰ সংখ্যা বা যিসকল সাহিত্য অনুৰাগীৰ সংখ্যা বৃদ্ধি পোৱাও দেখিবলৈ পোৱা গৈছে আৰু কালি নিশাৰ ভাগত বলিউডৰ শিল্পী কৈলাশ খেৰৰ সাংগীতিক অনুষ্ঠানো আছিল আমি দেখুৱাইছোঁ এই মুহূৰ্তৰ কিছু দৃশ্য